নমস্কাৰ আজি মই এবিধ পিঠা ৰেচিপি শেয়াৰ কৰিছোঁ আৰু এই পিঠাখিনি মই সুজিৰে বনাইছোঁ কেতিয়াবা ঘৰত পিঠাগুৰি নাথাকিলে এনেকৈ মাত্ৰ একাপ সুজিৰে খুব ধুনীয়াকৈ পিঠাখিনি বনাব পাৰি এতিয়া আহক আমি দেৰি নকৰি ৰেচিপিটো ফালে আগবাঢ়ো পিঠা বনাবৰ কাৰণে ইয়াতে মই সুজি মাত্ৰ একাপ লৈছোঁ একাপ সুজিৰে বহুতখিনি পিঠা হয় আৰু মই এনেকুৱা চাহ খোৱা কাপ এটাৰে গোটেই জোখখিনি লৈ লৈছোঁ এতিয়া পিঠাৰ কাৰণে সুজিখিনি খুব ভালদৰে সিজাই লম ইয়াতে মই 1.5 কাপ পানী দিছোঁ কেৰাহী এখনত আৰু পানীখিনি ভালকৈ গৰম হ'বলৈ দিছোঁ লগতে ইয়াতে মই আধা চামুচতকৈ কম নিমখ দি দিছোঁ এতিয়া ইয়াত মই দিছোঁ আধা চামুচ ঘিউৰ সলনি আপোনালোকে অকণমান ৰিফাইন তেলো দিব পাৰে যেতিয়া পানীখিনি অলপ ভালদৰে গৰম হৈছে ইয়াতে এতিয়া সুজিখিনি দি লৈছোঁ গেছটো অলপ কমাই ৰাখিছোঁ আৰু ৰুটিৰ কাৰণে আটা মাৰোতে যিদৰে আমি ডোটো ৰেডি কৰোঁ ঠিক তেনেকুৱাকৈ আমি ডোটো ৰেডি কৰি ল'ম ইয়াতে এতিয়া মই 2 চামুচ ময়দা দিছোঁ ময়দাৰ সলনি আপোনালোকে ইয়াতে 2 চামুচ বা 3 চামুচ আটাও দিব পাৰে আৰু বহুত বেছি ইয়াত আটা বা ময়দা নিদিব নহ'লে পিঠাৰ যিটো সুজিৰ টেষ্ট পিঠাত সুজিৰ টেষ্টটো গৈ নাথাকিবগৈ এতিয়া গোটেইখিনি খুব ভালদৰে মিক্স কৰি লৈছোঁ সুজিৰে এনেকৈ ডোটো বনাবৰ কাৰণে বহুত বেছি সময়ো নালাগে প্ৰায় 5 মিনিটমান সময়ৰ ভিতৰতে এইখিনি হৈ যায় আৰু গোটেইখিনি এনেকৈ ভালদৰে বাইণ্ডিং হৈ যোৱাৰ পিছত হাতত অকণমান এনেকৈ লৈ চালেই ধৰিব পাৰিব খুব ধুনীয়াকৈ চাওক লাৰু এটাৰ দৰে শ্বেপ এটা কৰি চাওঁতে খুব ধুনীয়াকৈ হৈ গৈছে এতিয়া মই গেছটো অফ কৰি এইখিনি 5 মিনিটৰ কাৰণে এনেকৈ ৰাখি দিছোঁ এতিয়া মই নাৰিকলৰ পুৰখিনি বনাই ল'ম ইয়াৰ কাৰণে এটা সৰু নাৰিকল প্ৰায় 1.5 কাপ মান হ'ব ওপৰৰ কলাখিনি অতৰাই নাৰিকলখিনি মই মিক্সিতে পিচি ল'লোঁ এতিয়া নাৰিকলখিনি পেন এখনলৈ দি লৈছোঁ আৰু ইয়াতে মই চেনি দিছোঁ 5 চামুচ চেনিৰ সলনি আপোনালোকে ইয়াত গুড়ো দিব পাৰে প্ৰথমতে চেনিখিনি খুব ভালদৰে গলিব দিছোঁ আৰু গেছটো বহুত বেছি বঢ়াই ৰখা নাই গেছটো অলপ কমাই ৰাখিছোঁ নহ'লে এইখিনি সোনকালে লাগি ধৰিব আৰু কন্টিনিউ লৰাই থকাৰ পিছত ইয়াতে মই গোন্ধৰ কাৰণে 4টা ইলাচিৰ বাকলিখিনি অতৰাই খুন্দনাতে পিচি ল'লোঁ খুব মিহিকৈ আৰু ইয়াতে দি দিছোঁ এতিয়া গোটেইখিনি ভালকৈ মিক্স কৰি ল'লোঁ আৰু এয়া আমাৰ নাৰিকলৰ পুৰটো ৰেডি হৈয়ে গৈছে বহুত বেছি এইখিনি শুকুৱাই পেলোৱা নাই আৰু এইখিনিও মোৰ ঢাকি ৰখা প্ৰায় 5 মিনিটমান সময় হ'ল সুজিখিনি এনেকৈ সিজাই লোৱাৰ কাৰণে খুব কোমল হৈছে তেতিয়া পিঠাকেইটাও খুব কোমল হ'ব গেছটো অফ আছে আৰু এতিয়া মই এই সুজিখিনি কাঁহী এখনলৈ উলিয়াই লৈছোঁ আৰু গৰমে গৰমে এই সুজিখিনি আমি অকণমান সময়ৰ কাৰণে মঠি ল'ম হাতত অকণমান মই ঘিউ সানি লৈছোঁ আৰু পিঠাখিনি অকণমান সময়ৰ কাৰণেহে এইখিনি মই মঠি লৈছোঁ যিহেতু সুজিখিনি সিজাই লোৱা আছে গতিকে এইখিনি বহুত বেছি সময় মঠিব নালাগে কাৰণ এইখিনি খুব কোমল আৰু মিহি হৈয়ে আছে এতিয়া মই পিঠাৰ গোটেই সাইজটো একেই হ'বৰ কাৰণে এনেকৈ এখন চামুচেৰে অলপ অলপকৈ লৈ লৈছোঁ তেতিয়া গোটেই পিঠাকেইটাৰ সাইজটো একে হ'ব আৰু মই দুটা ষ্টাইলত বনাই দেখুৱাম প্ৰথমতে অলপমান লৈ এনেকৈ হাতেৰে অলপ বহলাই লৈছোঁ এতিয়া বাটি এটাৰ দৰে এনেকৈ শ্বেপ এটা কৰি লৈছোঁ আৰু এই পিঠাটো বহুত বেছি পাতলা কৰা নাই অলপ ডাঠকৈ ৰাখিছোঁ বেছি পাতলা কৰিলে যদি আমি নাৰিকলৰ পুৰ ভৰোৱাৰ পিছত ফ্ৰাই কৰোঁতে ফাটি ওলাই যাব পাৰে গতিকে অলপ ডাঠকৈ পিঠাটো এনেকৈ ৰাখিছোঁ এতিয়া ভালদৰে বাটি এটাৰ দৰে কৰি লোৱাৰ পিছত ইয়াতে এতিয়া এচামুচ মানকৈ এনেকৈ নাৰিকলৰ পুৰ দি দিছোঁ আৰু খুব ভালদৰে এইটো এতিয়া বন্ধ কৰি দিছোঁ ভিতৰ নাৰিকলখিনি যাতে অলপো ওলাই নাথাকে সেইটো কথা ভালকৈ মন কৰিব আৰু এই সুজিৰে বনোৱা পিঠাখিনিত মই ইয়াত ভিতৰত নাৰিকল দি বনাইছোঁ আপোনালোকে নাৰিকলৰ পুৰ নিদিয়াকৈ একো নিদিয়াকৈ প্লেইনকৈও বনাব পাৰে তেতিয়াও খাবলৈ খুব ভাল হয় ভালদৰে সিল কৰি লোৱাৰ পিছত এনেকৈ অলপ হাতেৰে ঘূৰাই ঘূৰাই দিছোঁ তেতিয়া পিঠাকেইটা খুব মিহি হ'ব আৰু এয়া মোৰ এটা পিঠা ৰেডি হৈ গৈছে
পিঠাগুড়ি নাথাকিলেও এনেকৈ খুব কম সময়তে আধা কাপ বা 1 কাপ চুজিৰে খুব ধুনীয়াকৈ চুজিৰ পিঠাখিনি বনাব পাৰি। খালি চুজিখিনি আমি প্ৰথমতে খুব ভালদৰে সিজাই ল'ব লাগিব। চুজিখিনি যিমান ভালদৰে সিজাব সিমানেই পিঠাকেইটা কোমল হ'ব। মোৰ প্ৰথমটো পিঠা হোৱাৰ পিছত এতিয়া মই আপোনালোকক আৰু এটা বনাই দেখুৱাইছোঁ। ঠিক একেদৰে আকৌ বাতি এটাৰ দৰে অলপ এনেকৈ বহলাই লৈছোঁ আৰু অলপ ডাঠকৈ ৰাখিছোঁ। এতিয়া খুব ভালদৰে এনেকৈ বন্ধ কৰি দিছোঁ। এয়া আৰু এটা পিঠা মোৰ ৰেডি হৈ গ'ল। কেইটামান পিঠা মই এইটো ষ্টাইলত বনাইছোঁ আৰু দ্বিতীয়টো ষ্টাইলৰ কাৰণে সেইটো ষ্টাইল একেবাৰে সহজ। ঠিক একেদৰে মই আৰু অকণমান এয়া চুজিৰ মিক্সাৰ লৈ লৈছোঁ। যিদৰে আমি পৰঠা বা ম'মৰ কাৰণে ভিতৰত মিক্সাৰটো ভৰাওঁ ঠিক একেদৰে এইটো পিঠা এনেকৈ বনাম। ইয়াৰ কাৰণে অলপ এনেকৈ বহলাই লৈছোঁ। অলপমান এয়া নাৰিকলৰ পুৰ ভৰাই লৈছোঁ আৰু খুব ভালদৰে বন্ধ কৰি দিছোঁ। ভিতৰৰ নাৰিকল যাতে অলপো বাহিৰত ওলাই নাথাকে সেইটো কথা ভালদৰে মন কৰিব আৰু অকণমান এনেকৈ হাতেৰে হেঁচি এনেকুৱা ৰাউণ্ড শ্বেপতে গোটেই পিঠাখিনি মই ঠিক একেদৰে গোটেইখিনি পিঠা এয়া বনাই ল'লোঁ। আৰু পিঠাখিনি ফ্ৰাই কৰিবৰ কাৰণে মই তেলখিনি আগতীয়াকৈ ভালকৈ গৰম হ'ব দিছিলোঁ আৰু গেছৰ ফ্লেমটো মিডিয়ামত আছে। প্ৰথমতে অকণমান এনেকৈ দি চাইছোঁ। এয়া চাওক তেলখিনি খুব ভালদৰে গৰম হৈছে। এতিয়া মই পিঠাখিনি অলপ অলপকৈ দি ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি ল'ম আৰু একেবাৰতে মই গোটেই পিঠাখিনি দিয়া নাই। ইয়াতে মই 3টামানকৈ পিঠা দিছোঁ আৰু গেছৰ ফ্লেমটো কমাই ৰাখিছোঁ। ল' আৰু মিডিয়ামৰ মাজত ৰাখিয়ে পিঠাখিনি মই ফ্ৰাই কৰিছোঁ। যদি বেছি হাই ফ্লেমত পিঠাখিনি ফ্ৰাই কৰে তেতিয়া ওপৰটো ৰঙচুৱা হ'ব কিন্তু ভিতৰটো গৈ ভালদৰে নিসিজিবগৈ। আৰু পিঠাখিনি যিহেতু অলপ ডাঠকৈও বনোৱা হৈছে আৰু এয়া মোৰ প্ৰথমখিনি পিঠা ফ্ৰাই কৰি লোৱা হৈ গ'ল। ঠিক একেদৰে এতিয়া মই যিখিনি অলপ ৰাউণ্ড শ্বেপত বনাইছিলোঁ সেইখিনি পিঠাও একেদৰে মই ফ্ৰাই কৰি লৈছোঁ। আৰু পিঠাখিনি ফ্ৰাই কৰোঁতে চাওক এটাও পিঠা ইয়াত ভাগা নাই। গতিকে খুব ভালদৰে নাৰিকলৰ পুৰখিনি ভৰোৱাৰ পিছত ভালদৰে বন্ধ কৰিব। এয়া মোৰ ছেকেণ্ডখিনি পিঠাও ৰেডি হৈ গৈছে। একেদৰে মই গোটেই পিঠাখিনি এয়া ফ্ৰাই কৰি ল'লোঁ। আশা কৰিছোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো চাই ভাল পাইছে। ৰেচিপিটো যদি চাই ভাল পাইছে লাইক এটা কৰিব আৰু পাৰিলে শ্বেয়াৰো কৰি দিব আৰু নতুন নতুন ৰেচিপিৰ ন'টিফিকেশ্যনবিলাক পাই থাকিবৰ কাৰণে চেনেলটোত ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ। এনেকৈ চুজিৰে যদি আগতে বনাই চোৱা নাই পিঠা এইবাৰ ট্ৰাই কৰি চাব। সঁচাকৈ খাবলৈ খুব কোমল আৰু বিৰাটেই টেষ্টি হয়।